নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই লাই, লফা আৰু জিলমিল শাক লৈছোঁ। এই তিনিবিধ শাক মই কেনেদৰে বগৰী দি বনাম আপোনালোকক দেখুৱাবলৈ লৈছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব বুলি মই অনুৰোধ জনাইছোঁ। এয়া মই ভালদৰে শাকখিনি ধুই পকালি ল'ম আৰু টুকুৰা টুকুৰকৈ কাটি ৰেডি কৰি ল'লোঁ। এতিয়া মই বগৰী কিন্তু বেছিকৈ দিব নালাগে, বেছিকৈ দিলে খাবলৈ ভাল নালাগিব, সেয়েহে মই 6-7টা বগৰী দি দিম আৰু মই এতিয়া বনাবলৈ ৰেডি কৰিলোঁ। বহুত সহজ পদ্ধতিত বনাইছোঁ, মই কোনো মছলা পাতি নাই দিয়া, অকল মিঠাতেল আৰু জলকীয়া দি দিছোঁ আৰু মই ধনিয়া দি দিম। এইদৰে আমি বনাই খাওঁ, আপোনালোককো মই দেখুৱালোঁ, আপোনালোকে বনাই খাবচোন।